वेलकम टू डिमासी न्यूज लाइव। डिमासी न्यूज लाइव में आप सबको स्वागत है। होजाई जिलार पदमपोखरी गांव पंचायत अंतर्गत नतुन आलेसिंगा लालंगडुबी अंचल रास्ता काफते गई थकते एटा डांगर पोखरी और तार लगते सरियर खेती मैं देखिबले पाइछु और तार लगते किछु निलगते তামোলৰ বাগান এখনো ডাঙৰ দেখাবলৈ পাইছোঁ। দেখি মই থমকি ৰৈ এই বাগানৰ বিষয়ে মই কিছু তথ্য জানিবলৈ মই চেষ্টা কৰিছোঁ। কেনেকৈ কৰে কাম নিজৰ লগতে দহকে এখেত কামৰ ব্যস্ততাৰ মাজেৰে শ্ৰমদান কৰি এটা নতুন দিগন্তৰ প্ৰেৰণাৰ আৰ্হি হিচাপে গঢ় লৈ উঠি থকা আমি দেখিবলৈ পাইছোঁ। মই প্ৰথমতে বাগান মালিকৰ সৈতে হাত খাত কৰি এখেতৰ পৰিচয় মই আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। এখেত এজন লঘু উদ্যোগৰ ব্যৱসায়ী আৰু লগতে লংকা টাউন শাখাৰ বিজেপিৰ এছ টি মৰ্চাৰ সভাপতি আৰু লগতে ডিমাচা কাছাৰীৰ ডেভেলপমেণ্ট কাউঞ্চিলৰ ভাইচ চেয়াৰমেন পদত ভাৰপ্ৰাপ্ত এজন বিষয়া। এখেতৰ নাম হৈছে প্ৰণীত গিৰি মহোদয়। এখেতৰ পৰা মই খেতিৰ বিষয়ে কিছু মন্তব্য মই জানিবলৈ মই চেষ্টা কৰিছোঁ। আপোনাক এখেতৰ মন্তব্য চাওক। আমাৰ এই তামোল বাগানটো মই আজি দুবছৰ আগত কৰিছিলোঁ। মোৰ টাৰ্গেট আছে 100 বিঘামান কৰিম, বৰ্তমান 50 বিঘামান কৰা হৈ গ'ল। মই ভাবিছোঁ যে আমি এই বাগানটো কৰি আমাৰ জনসাধাৰণ আমাৰ ডিমাচা জনজাতিসকলৰ আমি যে ভূমিপুত্ৰ মাটিবোৰ এনে পৰি আছে, আমাৰ মাটি ইমান পৰি আছে, আমি যিহেতু ডিমাচা জনজাতি হৈছে আমাৰ ভূমিপুত্ৰ, অসমৰ ভূমিপুত্ৰ, গতিকে মই ৰাজ্যক এইটোৱেই মেছেজ দিব বিচাৰিছোঁ যে এই বাগানখন কৰাত মোৰ পৰা শিকি আৰু আমাৰ নিবনুৱা যুৱক যুৱতীসকলে যাতে এই প্ৰচেষ্টা লয়, সেইকাৰণে মই এই বাগানটো কৰিব মানে কৰিছোঁ। গতিকে আজিকালি অকল চাকৰিৰ আশাত থাকিলেতো নহ'ব। হাঁ, আজিকালি তামোল ব্যৱসায়টো খুব ভাল, আজিকালি মানে পাৰ বিঘা 1,00,000 টকা পায়। তেতিয়াহ'লে যদি আপুনি আমাৰ ডিমাচা জনজাতিসকলতো এইবোৰ মাটি আছে, বহুত মাটি আছে, যদি আমি এনেকুৱা কৰোঁ তেতিয়াহ'লে আমাৰ চাকৰি কৰাৰ দৰকাৰ নাই, আমি ইমান কষ্ট কৰিবৰ দৰকাৰ নাই। সেই বাগানতে লাগি থাকিলে আমি উপাৰ্জন বহুত টকা কৰিব পাৰোঁ, আমাৰ নিজৰ ভৱিষ্যত আমি নিজে গঢ়ি তুলিব পাৰোঁ। মানে এতিয়াকে বুজাবলৈ চেষ্টা কৰিছে যে উদ্যান শস্য কৰি শস্যৰ পৰা উপাৰ্জনৰ টকাৰে নিজে নিজকে স্বাৱলম্বী হ'ব পাৰে। গতিকে আমাৰ যিমান বন্ধু বান্ধৱী আছে সবকে মই অনুৰোধ কৰোঁ এনেকুৱা যাতে সবেই কৰক। মই এতিয়া বৰ্তমান 50 বিঘামান কৰিছোঁ আৰু 50 বিঘামান বাকী আছে, এইবছৰ কৰিম বুলি ভাবি আছোঁ, বাকী ৰেডি কৰি আছে। নাৰ্চাৰীৰ লগতো কথা পাতিছে, আমি পুলিটো পাম, পুলিটো গতিকে সবেই এইখন লাগি যাওক, তেতিয়াহ'লে খুব ভাল হ'ব। নিজৰ মানে যিখিনি পৰিয়াল চলাবৰ কাৰণে নিজে উপাৰ্জন কৰিব পাৰিব, খুব লাভৱান হ'ব। তাৰমানে আপোনাৰ ধৰক 5-6 বছৰমান লাগে তামোল ধৰাটো, গতিকে আপুনি 1 বছৰ লগাওক, তাৰপৰা আপুনি গোটেই লাইফটো পাই থাকিব। 5 বছৰৰ পিছত আপোনাৰ এইটো আপোনাক কিবা দি থাকিব আৰু ফলটো দি থাকিব, মানে উপাৰ্জনটো আহি থাকিব। উপাৰ্জনটো আহি মানে পৰিশ্ৰমো মানে সিমানখিনি নহ'ব, ইমান কম পৰিশ্ৰমত আপুনি ভাল লাভৱান কৰিব পাৰিব পাৰে আৰু। অকল আপুনি এইটো কৰোঁতে এতিয়া মেচিন লগাব, আজিকালি গভৰ্ণমেণ্টে সুযোগ দিছে, ছাবচিডিত দিছে, আপোনাৰ ধৰক কি কয় আপোনাৰ চোলাৰ দিছে, পানীটো লাগিব,
পানীৰ ব্যৱস্থাটো আপোনালোকে গভৰ্ণমেণ্টে আজিকালি আমাৰ বিজেপি গভৰ্ণমেণ্টেতো ছাবচিডি দিয়ে বহুত, গতিকে সেইটো কৰিলে আৰু আপোনালোকে এগ্ৰিকালচাৰ নিজাববীয়াভাৱেও ইয়াত পানীৰ ইমানখিনি সমস্যা নাই, নিজাববীয়াভাৱে ব্যৱস্থা কৰি ল'ব পাৰে অথবা চৰকাৰৰ পৰাও আমি সেইখিনি সুবিধাখিনি ল'ব পাৰে নহয় জানো। আমি দেখিছোঁ এখেতৰ আৰু এটা সৰু এটা ইটা ভাটাও আমি দেখিবলৈ পাইছোঁ, তেওঁ এটা ইটা ভাটা চলোৱাৰ লগতে এই খেতি বাতি এই গাৰ্ডেন চুপাৰী গাৰ্ডেন আৰু বিভিন্ন আমি তাৰ আগতেও 2000 দেখি আহিছোঁ, সৰিয়হ খেতিও দেখি আহিছোঁ, খেতিৰ লগত মানে সামঞ্জস্য ৰাখি তেওঁ মানে ক'বলৈ গ'লে মানে ছাকচেছফুল কিষাণ মানে খেতিয়ক হিচাপে তেওঁ গঢ়ি উঠিবলৈ প্ৰচেষ্টাও ৰাখিছে আৰু লগতে সাধাৰণ নিবনুৱা ৰাইজক এটা সুন্দৰ এটা প্ৰেৰণা যোগাবলৈ তেওঁ বহুত প্ৰচেষ্টা কৰি আহি আছে মই দেখিবলৈ পাইছোঁ। আৰু তেওঁ ক'ব আৰু তাতে মই এটা সৰু দুই এটা হা এখেতৰ ফিচাৰিঙো দেখিবলৈ পাইছোঁ, মানে প্ৰতিত মাটিত কিদৰে আমি কম পৰিশ্ৰম কৰি কিবা এটা উপাৰ্জনৰ এটা ৰাস্তা বনাই ল'ব পাৰে সেইখিনি তেওঁৰ পৰা আমি নিদৰ্শন পাইছোঁ। আৰু এইখিনি আপোনালোকে চাব আৰু এওঁক ফ'ল' কৰি সাধাৰণ ৰাইজে তেওঁৰ দৰে এজন মানে ছাকচেছফুল খেতিয়ক হিচাপে গঢ়ি তোলে, নিজৰ আয়ৰ যে উৎস সেইখিনি সকলোৱে লৈ এওঁৰ প্ৰেৰণাৰ পৰা শিকি ল'লে সকলোৱে উপকৃত হ'ব পাৰিব। আৰু এওঁ শেষত দুই এটা মন্তব্য ৰখাৰ ইচ্ছা আছে, এওঁৰ পৰা কিছু দুই এটা মন্তব্য শুনিম আমি। নাই চাওক, মই অৰ্গেনিকটো খাব বিচাৰোঁ, মই সৰহ খেতি কৰোঁ, আপোনালোকে তাতে আপুনি দেখা পাইছে, লগত মোৰ ফিচাৰীও আছে। আৰু ফিচাৰীটো মানে ডেভেলপ কৰাৰ কাৰণে মই মীন বিভাগৰ লগত যোগাযোগ কৰি আছে, ধৰক মোৰ ধৰক 10-20 বিঘা মানে ফিচাৰীও আছে, সেইটোও মই চাই আছোঁ। এইটো মই চাই আছোঁ, মীন বিভাগৰ লগত কথা পাতি আছোঁ যে এইটো মই কেনেকৈ আৰু ডেভেলপ কৰিব পাৰিম, তাৰপিছত আমাক নিবনুৱা যুৱক যুৱতীসকলক কেনেকৈ মই মানে শিকাব পাৰোঁ যে মোৰ বস্তু কিবাটো চাই কিনি যাতে সকলোৱে অলপ চেষ্টা কৰে বস্তুটো। হাঁ, এই আমাৰ তামোল বাগান যেনিবা চুপাৰী বা সৰিয়হ খেতি বা বাকী বিভিন্ন আমাৰ এগ্ৰিকালচাৰ সেইটো যাতে শিকিব পাৰে, মই যাতে মেছেজটো দিব পাৰে, গতিকে মই গোটেই আজিৰ পৰা নহয় মই বহুত দিনৰ পৰা এই বস্তুবিলাক কৰি আহিছোঁ। আৰু ধৰক মীন বিভাগৰ লগত মই যোগাযোগ কৰি আছোঁ, গতিকে এইখিনিও মই ৰাইজকো সহায় কৰিম মই যিমানখিনি পাৰোঁ। আৰু কোনোবা যদি আমাৰ বন্ধু বান্ধৱী বা ৰাইজে যদি কিবা মোৰ পৰা যদি পৰামৰ্শ ল'ব বিচাৰে মোৰ তাত আহিব পাৰে, মই যিমানখিনি মোৰ অভিজ্ঞতা আছে মই এইখিনি জনাই দিম। লগতে কোনো চৰকাৰী বিভাগৰ সৈতেও আপুনি কিছু যোগাযোগৰ সহায়ো কৰি দিব? কৰিব, মই মেইন বিভাগৰ লগত কথা পাতি আছোঁ আৰু জানেই চবে, গতিকে মই যোগাযোগ কৰি আছোঁ মেইন বিভাগৰ লগতে, এইখিনিও মই ৰাইজক কৰি দিম, সহায় কৰি দিম, যদি কোনোবা কৰিব বিচাৰিছে মোৰ ওচৰলৈ আহক, মোৰ যিমানখিনি অভিজ্ঞতা আছে মই এইখিনি কৰি দিম, মই শিকাই দিম। খুব ভাল লাগিল এনেই তেওঁ এজন দেখিবলৈ পাইছোঁ বহুত ডাঙৰ বহুত বিঘা তেওঁ খেতি আছে কৰি আছে, অন গয়ে চলি আছে বৰ্তমান। আৰু চাব আপোনালোকে তেওঁৰ ফ'ল' কৰি আপোনালোকে সৰু সুৰা থেকে আৰম্ভ কৰিব, আৰু যাৰ যিমানখিনি মাটি আছে সেইখিনি মাটি পতিত নাৰাখি সেইখিনিতে আপোনাৰ খেতি বাতি গাৰ্ডেন হওক বা বিভিন্ন খেতি হওক সেইখিনি কৰিবলৈ ধৰিব। আৰু দেখিব আপুনি নিশ্চয় আপুনি আপোনাৰ স্বাৱলম্বিতা উপাৰ্জন আপুনি কৰিব পাৰিব। ধন্যবাদ ধন্যবাদ আপোনালৈ।